মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'ৰ জৰিয়তে তোমালোকক মই গুণোৎসৱ প্ৰথম পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ অৰ্থাৎ দুহেজাৰ ওঠৰ চনৰ ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ প্ৰশ্ন আৰু উত্তৰখিনি দিবলৈ আগবাঢ়িছোঁ তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব ল'বা যাতে ভৱিষ্যতেও এনেধৰণৰ ভিডিঅ'বোৰ তোমালোকে চাই থাকিব পাৰা ব'লা এতিয়া আমি আগবাঢ়োঁ প্ৰথম প্ৰশ্নটোলৈ কুৱেশ্যন নম্বৰ টু আছে ফিফ্টি ওৱান তাৰমানে সমাজ বিজ্ঞানৰ প্ৰশ্নবোৰ একাৱন্ন নং প্ৰশ্নৰ পৰা আৰম্ভ হৈছে বতৰৰ আগজাননী দিয়াত সহায় কৰা যন্ত্ৰবিধৰ নাম কি বা যন্ত্ৰবিধ হ'ল অপশ্যন এ এনিম'মিটাৰ অপশ্যন বি ৰেইনগছ অপশ্যন চি থাৰ্মমিটাৰ আৰু অপশ্যন ডি কৃত্ৰিম উপগ্ৰহ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এনিম'মিটাৰ ফিফটি টু চুনামী হ'ল কি চুনামী ধুমুহা হয় বৰষুণ হয় সাগৰৰ বিশাল সাগৰীয় ঢৌ হয় নে সিম্বা হয় অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ অৰ্থাৎ বিশাল সাগৰীয় ঢৌ কুৱেশ্যন নম্বৰ ফিফটি থ্ৰী মানচিত্ৰত জিলাৰ সীমা বুজাবলৈ ব্যৱহাৰ কৰা সাংকেতিক চিহ্নটো হ'ল অপশ্যন এ চোৱা চাৰিটা ইকুৱেল চাইন দিছে এইটোৱে হ'ল শুদ্ধ উত্তৰ সৰু সৰু জগতত থকা মুঠ গ্ৰহৰ সংখ্যা কেইটা নটা আঠটা বাৰটা ষোল্লটা শুদ্ধ উত্তৰটো হ'ব আঠটা কুৱেশ্যন নম্বৰ ফিফটি ফাইভত আছে মানচিত্ৰত কম্পাছ ব্যৱহাৰ কৰা হয় মানচিত্ৰত কম্পাছ কিয় ব্যৱহাৰ কৰা হয় অপশ্যন চি ঠাইৰ দিগ নিৰ্ণয় কৰিবলৈ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন চি তাৰপিছত আহিছে অপ ফিফটি ছিক্স নম্বৰ কুৱেশ্যন বিক্ষুভ ৰেখাৰ মান হ'ল বিক্ষুভ ৰেখাৰ মান কি শূন্য ডিগ্ৰী অক্ষাংশ অৰ্থাৎ অপশ্যন এ ফিফটি চেভেন নম্বৰ কুৱেশ্যন অসহযোগ আন্দোলনত নেতৃত্ব দিয়া অসমৰ মহীয়সী নাৰী হ'ল কোনে অসহযোগ আন্দোলনত নেতৃত্ব দিছিল অপশ্যন এ নলিনীবালা দেৱী কুৱেশ্যন নম্বৰ ফিফটি এইটত আমাক প্ৰশ্ন সুধিছে ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হোৱা অসমৰ এজন ব্যক্তি হ'ল পিয়লি ফুকন কুশল কোঁৱৰ অম্বিকাগিৰি ৰায়চৌধুৰী আৰু গুমধৰ কোঁৱৰ অপশ্যনটো হ'ল শুদ্ধ অপশ্যনটো হ'ল বি কুশল কোঁৱৰ কুৱেশ্যন নম্বৰ ফিফটি নাইন অতীত ভাৰতৰ অধিক সংখ্যক লোকে ব্যৱহাৰ কৰা ভাষাটো কি আছিল অতীত ভাৰতৰ অধিক অধিক সংখ্যক লোকে ভা ব্যৱহাৰ কৰা ভাষাটো আছিল সংস্কৃত অপশ্যন চি তাৰপিছত কুৱেশ্যন নম্বৰ ছিক্সটি সিন্ধু নদীৰ উপত্যকাৰ চহৰ দুখন হ'ল অপশ্যন এ মহেনজ মহেনজোদাৰো আৰু হৰাপ্পা ছৰি কুৱেশ্যন নম্বৰ ছিক্সটি ওৱান বুৰ্জাহোম কি বুৰ্জাহোম হ'ল বৰ্জাহোম বুলি দিয়া আছে বৰ্জাহোম ক'ত আছে বিহাৰত আছে অপশ্যন বি টো হ'ল শুদ্ধ অপশ্যন কুৱেশ্যন নম্বৰ ছিক্সটি টু মহাজন পদৰ অন্তৰ্গত নহয় মহাজন পদৰ অন্তৰ্গত নহয় বুলি সুধিছে গতিকে শুদ্ধ উত্তৰটো হ'ব কুশান কুশান মহা মহাজন পদৰ অন্তৰ্গত নহয় অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছিক্সটি থ্ৰী তলৰ কোনবিধ জৈৱিক সাৰ নহয় অপশ্যন বি ৰাসায়নিক সাৰটো জৈৱিক সাৰ নহয় কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নাম্বাৰ ছিক্সটি ফ'ৰত দিছে বাসস্থানে মানুহক প্ৰদান কৰা সুবিধাসমূহ হ'ল আশ্ৰয় নিৰাপত্তা আৰু বিশ্ৰাম অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নম্বৰ ছিক্সটি ফাইভত আমাক সুধিছে মানুহৰ মৌলিক প্ৰয়োজনসমূহ হ'ল অপশ্যন এ আহাৰ সাজপাৰ আৰু বাসস্থান আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আহাৰ সাজ পাৰ আৰু বাসস্থান কুৱেশ্যন নম্বৰ ছিক্সটি ছিক্স সূৰ্যৰ ৰশ্মিৰ পৰা সৌৰশক্তি আহৰণ কৰিব পাৰি কিহৰ দ্বাৰা প্ৰযুক্তিৰ দ্বাৰা টেকন'লজিৰ সহায়ত অপশ্যন এটো হ'ব শুদ্ধ কুৱেশ্যন নম্বৰ ছিক্সটি চেভেনত আমাক সুধিছে ভাৰতৰ সংবিধানৰ খচৰা কমিটিত থকা অসমীয়া প্ৰতিনিধিজন কোন ভাৰতৰ সংবিধানৰ খচৰা কমিটিত থকা অসমীয়া প্ৰতিনিধিজন হ'ল মহম্মদ চাদুল্লা অপশ্যন বি শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছিক্সটি এইট আটাইতকৈ পুৰণি চৰকাৰ হ'ল আটাইতকৈ পুৰণি চৰকাৰ বুলি ক'লে অপশ্যন এ ৰাজতন্ত্ৰই হ'ল আটাইতকৈ পুৰণি চৰকাৰ কুৱেশ্যন নম্বৰ ছিক্সটি নাইন ভাৰতীয় নাগৰিকে ভোটাধিকাৰ লাভ কৰে অপশ্যন চি ওঠৰ বছৰ বয়সত অৰ্থাৎ অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ছেভেণ্টি কাৰ্যপালিকাত থাকে কাৰ্যপালিকাত কি থাকে কাৰ্যপালিকাত অপশ্যন এ ৰাজ্যপাল মুখ্যমন্ত্ৰী আৰু বিচাৰকসকল থাকে অপশ্যন বি ৰাজ্যপাল মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পৰিষদ থাকে অপশ্যন চি ৰাজ্যপাল মুখ্যমন্ত্ৰী আৰু বিধায়কসকল থাকে আৰু অপশ্যন ডি মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী পৰিবহণ মন্ত্ৰী থাকে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰাজ্যপাল মুখ্যমন্ত্ৰী আৰু বিধায়কসকল এতিয়া মই আগবাঢ়োঁ হিন্দীৰ প্ৰশ্ন কাকতখনলৈ হিন্দীৰ প্ৰশ্ন আৰম্ভ হৈছে ছেভেণ্টি ওৱান নম্বৰ পেজৰ পৰা অ' কে পেহলে কন চা ৱৰ্ণ হোটাহে অ'ৰ আগত কোনটো বৰ্ণ হয় অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ ঔ ৰ ঔ ৰ আগত কি ঔ তাৰ আগত হ'ব ঔ তাৰপিছত চেভেণ্টি টু এ এইন ইয়াত কি হ'ব এই নাক খালী জেগামে কোনচা বৰ্ণ হ'গা এই নগ মানে চশমা তাৰপিছত বেল শব্দ মে কোন স্বৰ কি মাত্ৰাহে বেল শব্দত কোনটো স্বৰবৰ্ণৰ মাত্ৰা আছে ঐ কাৰ আছে ঐকাৰ থকাৰ কাৰণে বি অপশ্যনটো হ'ব শুদ্ধ চিত্ৰ দেশকাৰ ফল কাৰ নাম বতাও এই চিত্ৰটো কিহৰ এইটো ব্লেক এণ্ড হোৱাইট আপেল হয়নে ব্লেক এণ্ড হোৱাইট আপেল হয় গতিকে ইয়াক কি বুলি কোৱা হয় ছেভ অপশ্যন বিটো হ'ব শুদ্ধ কুৱেশ্যন নম্বৰ सेवेंटी फाइव चित्र देखकर चिड़िया का नाम बताओ ये कौन सा चिड़िया है कौआ है ये ये कौन सा है कौआ तो चलिए आगे बढ़ते हैं और सेवेंटी सिक्स नंबर क्वेश्चन में जो प्रश्न है वो पढ़ते हैं ध वर्ण से कौन बनने वाला शब्द है ध वर्ण द्वारा गठित हब्द कौन टू धरती देखिए धो, तो धो आख सृष्टि हुआ बा गठन हुआ शब्द टू चित्र देखकर जानवर का नाम बताओ ये कौन सा जानवर है ये है ब्लैक एंड व्हाइट हाथी तो बी ऑप्शन इज द करेक्ट ऑप्शन सही जोड़ पहचानो खुद मिल तो सब दिशा यू कि आठ है आठ दिखे नो एकने ना यू लिखिसे कि और आसे किये এইটো তি ন হয়নে আচলতে এইটো চি অপশ্যনটো শুদ্ধ এইটো কি হয় হিন্দী ছয় আৰু ছ বুলি কয় হয়নে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হিন্দী এক দুই তিনি চাৰি তোমালোকে একৰ পৰা দহলৈকে জানা নে নেজানা যদি জানা তেনেহ'লে এইটো উত্তৰটো বৰ সহজতে কৰিব পাৰিবা এতিয়া ছাত্ৰ ছাত্ৰীসকল ছেভেণ্টি নাইন নম্বৰ কুৱেশ্যনটো আছে চিত্ৰ দেশ কাৰ ইজকা চিত্ৰ হে বতাও ये किसका चित्र है ये कमल का चित्र है तो ये कमल है ऑप्शन सी सही होगा क्वेश्चन नंबर एट्टी आओ पहचाने ये जो छवि है किसका है या किन का है ये एक डॉक्टर का सभी छवि है तो ये है क्वेश्चन नंबर एट्टी का सही ऑप्शन डॉक्टर। এতিয়া আমি আগবাঢ়ি আহিছোঁ বিজ্ঞানৰ প্ৰশ্নসমূহলৈ বিজ্ঞানৰ প্ৰশ্ন দিছে এইট্টি ওৱানৰ পৰা আৰম্ভ হৈছে তলৰ কোনবিধ প্ৰাণী সৰ্বভোজী প্ৰাণীৰ উদাহৰণ নহয় ইয়াৰ কোনবিধ সৰ্বভোজী নহয় গৰু এবিধ তীৰ্ণভোজী প্ৰাণী গতিকে অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ কুঁহিয়াৰ কোন প্ৰকাৰৰ উদ্ভিদ কুঁহিয়াৰ এবিধ তীৰ্ণ গতিকে অপশ্যন ডিটো হ'ব শুদ্ধ এতিয়া চোৱা এইট্টি থ্ৰী নম্বৰ কুৱেশ্যনটোত তলৰ খালী বাকচটো পূৰাবলৈ উপযুক্ত উত্তৰটো বাছি উলিওৱা প্ৰাণীৰ পৰা পোৱা খাদ্য কণী দৈ পনীৰ আদি খালী ঠাইটোত কি হ'ব মাখন অপশ্যন এটো হ'ব শুদ্ধ তেলত থকা প্ৰধান পৰিপোষকবিধ কি তেলত কি থাকে স্নেহ পদাৰ্থ থাকে অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ মাটিত চুচৰি যোৱা প্ৰাণী এবিধ হ'ল মাটিত চুচৰি যোৱা প্ৰাণী কোনবিধ কেঁচু কুৱেশ্যন নম্বৰ ফ'ৰ্টি চিক এইটি ছিক্সটো দিয়া আছে প্ৰাণীৰ পৰা পোৱা এবিধ আ হ'ল পানীৰ প্ৰাণীৰ পৰা পোৱা আ হ'ল তোমাৰ উন প্ৰাণীৰ পৰা পোৱা যায় অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ এতিয়া আমি আগবাঢ়ি যাওঁ কুৱেশ্যন নম্বৰ এইট্টি চেভেনলৈ পানী উতলালে পানীৰ পৰিমাণ কমি যায় কাৰণ হ'ল কি কাৰণ পানীৰ বাষ্্পীভৱন হয় পানী ভাপ হৈ উৰি যায় হয়নে ওপৰলৈ গুচি যায় গতিকে বাষ্্পীভৱনৰ ফলত পানী উতলালে কমি যায় অপশ্যন ছৰি কুৱেশ্যন নম্বৰ এইট্টি এইট চৌপাশৰ পৰিৱৰ্তনৰ ফলত উদ্ভৱ হোৱা সমস্যা দূৰ কৰিবৰ বাবে জীৱৰ দেহত হোৱা সামান্য পৰিৱৰ্তনক কি কোৱা হয় ইয়াক কোৱা হয় পাৰি পাৰিস্থিতিক অনু অনুকূলন ইয়াৰ পিছত কুৱেশ্যন নম্বৰ এইট্টি নাইন কিমান চেণ্টিমিটাৰত বিছ মিটাৰ এক এশ চেণ্টিমিটাৰত এক মিটাৰ হয় গতিকে বিছ মিটাৰত বিছ হাজাৰ চেণ্টিমিটাৰ ছৰি কিমান হ'ব বিছ মিটাৰত যদি আমি দুটা শূন্য লগাই দিওঁ দুই হাজাৰ চেণ্টিমিটাৰ হ'ব মই বিছ হাজাৰ ক'বলৈ গৈছিলোঁ অপশ্যন বিটো হ'ব শুদ্ধ তলৰ কোনবিধ খাদ্য শৃংখলাৰ উপভোক্তা নহয় তলৰ কোনবিধ খাদ্য শৃংখলৰ উপভোক্তা নহয় অপশ্যন ডি টো হ'ল শুদ্ধ উত্তৰ তাৰপিছত নাইণ্টি ওৱান কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান তলৰ কোনটো উক্তি অশুদ্ধ সকলো প ভিনেগাৰ পানীত দ্ৰবীভূত নহয় ষ্টীল কাছ আদি কঠিন পদাৰ্থ সকলো পদাৰ্থ ধৰ্ম একে এইটোৱেই হ'ল অশুদ্ধ উক্তি গতিকে অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ চোৱা এটা কুৱেশ্যন নাম্বাৰ নাইণ্টি টুত তলৰ কোনটো বৰ্তনিত বাল্বটো জ্বলি উঠিব কোনটো বৰ্তনিত বাল্ব জ্বলিব তোমালোকে চিত্ৰটো ভালদৰে চোৱা চাৰিটা চিত্ৰ দি আছে আৰু চাৰিটা চিত্ৰৰ ভিতৰত বি অপশ্যনটোত বাল্ব জ্বলি উঠিব এতিয়া চোৱা কুৱেশ্যন নম্বৰ নাইণ্টি থ্ৰী দিছে তলৰ কোনবিধ অজৈৱিক উপাদান তলৰ কোনবিধ অজৈৱিক উপাদান বুলি ক'লে অপশ্যন বিটো হ'ব শুদ্ধ পানী এবিধ অজৈৱিক উপাদান কুৱেশ্যন নম্বৰ নাইণ্টি ফ'ৰ তলৰ কোনবিধ প্ৰটিনযুক্ত খাদ্য চয়াবিন হ'ল এবিধ প্ৰটিনযুক্ত খাদ্য অপশ্যন বিটো হ'ব শুদ্ধ কুৱেশ্যন নম্বৰ নাইণ্টি ফাইভ তলৰ কোনবিধ ইন্ধনৰ ব্যৱহাৰত কম পৰিমাণে প্ৰদূৰ্ষণ হয় গোবৰ গেছত কম পৰিমাণে প্ৰদূৰ্ষণ হ'ব অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ নাইণ্টি ছিক্স মানৱ সৃষ্ট দুৰ্যোগৰ এটি উদাহৰণ হ'ল মানৱ সৃষ্ট দুৰ্যোগৰ এবিধ উদাহৰণ হ'ল কৃত্ৰিম বানপানী কুৱেশ্যন নম্বৰ নাইণ্টি চেভেন বায়ুৰ চাপ জোখা যন্ত্ৰটোৰ নাম হ'ল বেৰমিটাৰ অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ নাইনটি এইট জোখৰ জোখ মাখৰ প্ৰমাণ একক পদ্ধতি হৈছে আন্তৰ্জাতিক একক পদ্ধতি কুৱেশ্যন নম্বৰ নাইণ্টি এইটৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ আন্তৰ্জাতিক একক পদ্ধতি ইয়াৰ পিছৰ এক নাইণ্টি নাইন নম্বৰ কুৱেশ্যন অৰ্থাৎ ছেকেণ্ড লাষ্ট কুৱেশ্যন এটা সম্পূৰ্ণ আন্ধাৰ কোঠাত তুমি দাপোনত নিজৰ প্ৰতি প্ৰতিবিম্ব দেখা নোপোৱাৰ কাৰণ কি কাৰণ দাপোনে পোহৰৰ প্ৰতিফলন ঘটাব নোৱাৰে এতিয়া আন্ধাৰৰ আন্ধাৰ কোঠাত কি নহয় আন্ধাৰ কোঠাত ছাৰ গঠন নহয় বা দাপোনে পোহৰৰ প্ৰতিফলন ঘটাব নোৱাৰে সেইকাৰণে কি হ'ব আমি একো দেখা নাপাম অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড অৰ্থাৎ আজি এই প্ৰশ্নটোৰ শেষ এই প্ৰশ্নখনৰ শেষ প্ৰশ্নটো হ'ল তলৰ কোনটো বিপৰীতমুখী পৰিৱৰ্তন তলৰ কোনটো বিপৰীতমুখী পৰিৱৰ্তন বুলি কোৱাৰ লগে লগে তোমালোকে অপশ্যন বিটোক দিব লাগিব শুদ্ধ উত্তৰ কাৰণ ৰবৰ এচতা টানি দীঘল কৰাটোৱে হ'ল বিপৰীতমুখী পৰিৱৰ্তন অৰ্থাৎ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি ছাত্ৰ ছাত্ৰীসকল এয়া আছিল তোমালোকৰ তিনিটা তিনিটা বিষয়ৰ প্ৰশ্ন উত্তৰ তোমালোকে যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ক্লাছ ছিক্স ছেভেন এইটৰ যিকোনো সমস্যা সমাধানৰ বাবে তোমালোকে মোক ৰিকুৱেষ্ট কৰিব পৰা বা তোমালোকে কুৱেশ্যন পঠাব পৰা মই তোমালোকক সমাধান দিম সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ